নমস্কাৰ এই মুহূৰ্তলৈ আহিছো এটা অতি গুৰুত্বপূৰ্ণ খবৰ উৎকট গৰমে দহিছে ৰাজ্যবাসী কালিৰ দিনটোত আৰু আজিৰ দিনটোত কিন্তু ৰাজ্যত উৎকট গৰম হৈছে আৰু তাৰ বাবে এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে বুলি ক'ব লাগিব কিয়নো বাছ ষ্টেণ্ডৰ কাষতে এটা মৃতদেহ উদ্ধাৰ কৰা হৈছে আৰু সেই মৃতদেহটোক লৈ কিন্তু এটা চাঞ্চল্য বিৰাজ কৰিছে যিহেতু ৰাজ্যত এতিয়া উৎকট গৰম আৰু সেই উৎকট গৰমৰ বাবে সেই যিজন যুৱকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে গৰমৰ বাবে যুৱকজন মৃত্যু হোৱা বুলি জানিব পৰা গৈছে আমি আপোনালোকক দৃশ্যাংশ দেখুৱাব চেষ্টা কৰিছোঁ সমান্তৰালকৈ এই ধৰণৰ ঘটনা সংঘটিত হৈছে উৎকট গৰম এতিয়া ৰাজ্যত উৎকট গৰমে ধৰিছে বুলি ক'ব লাগিব আৰু সেই উৎকট গৰমৰ মাজতে এই মুহূৰ্তত আমি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ আৰু চাঞ্চল্যকৰ খবৰ কিয়নো মংগলদৈ মাজমজিয়াৰ খাৰুপ এতিয়া বাছ ষ্টেণ্ডৰ ওচৰতে এটা মৃতদেহ উদ্ধাৰ কৰা হৈছে যুৱকজনৰ নাম অনিল মল্লিক জানিব পৰা গৈছে আৰক্ষী উপস্থিত হৈ মৃতদেহটো চিকিৎসালয়লৈ লৈ গৈছে আৰু মৰণোত্তৰ পৰীক্ষাৰ বাবে ইতিমধ্যে মৃতদেহ প্ৰেৰণ কৰা হৈছে গৰমৰ কাৰণে মৃত্যু হোৱা বুলি জানিব পৰা গৈছে যিহেতু এইকেইটা দিনত উৎকট গৰমে দহি গৈছে ৰাজ্যৰ সমগ্ৰ ৰাজ্যত এতিয়া উৎকট গৰম চাৰিওফালে প্ৰখৰ ৰ'দ আৰু তাৰ বাবেই সেই গৰমৰ বাবেই সেই যুৱকজনৰ মৃত্যু হোৱা বুলি জানিব পৰা গৈছে মংগলদৈ মাজমজিয়াৰ খাৰুপেটীয়া বাছ ষ্টেণ্ডৰ ওচৰতে এটা মৃতদেহ উদ্ধাৰ কৰা হৈছে ডাঙৰ খবৰ বুলি ক'ব লাগিব মৃত যুৱকজনৰ নাম অনিল বুলি জানিব পৰা গৈছে আৰক্ষী উপস্থিত হৈ মৃতদেহটো চিকিৎসালয়লৈ লৈ গৈছে আৰু মৰণোত্তৰ পৰীক্ষাৰ বাবে ইতিমধ্যে প্ৰেৰণ কৰা হৈছে গৰমৰ কাৰণে মৃত্যু হোৱা বুলি সন্দেহ কৰা হৈছে সেই যুৱকজনৰ মৃতদেহ উদ্ধাৰ কৰাৰ পিছতেই সেই যুৱকজন গৰমৰ বাবে মৃত্যু হৈছে বুলি সন্দেহ কৰা হৈছে আমি আপোনালোকক সমান্তৰালকৈ দৃশ্যাংশ দেখুৱাই চেষ্টা কৰিছোঁ মংগলদৈ মাজমজিয়াৰ খাৰুপেটীয়া বাছ ষ্টেণ্ডৰ ওচৰতে এতিয়া মৃতদেহ উদ্ধাৰ কৰা হৈছে মৃত যুৱকজনৰ নাম অনিল বুলি জানিব পৰা গৈছে আৰক্ষী উপস্থিত হৈ মৃতদেহটো চিকিৎসালয়লৈ প্ৰেৰণ কৰিছে আমি আপোনালোকক সবিশেষ জনাই যোৱাৰ চেষ্টা কৰিছোঁ আৰু গৰমৰ কাৰণে মৃত্যু হোৱা বুলি জানিব পৰা গৈছে অৰ্থাৎ যিজন যুৱকৰ মৃতদেহ বাছ ষ্টেণ্ডৰ কাষত উদ্ধাৰ কৰা হৈছে সেই যুৱকজন গৰমৰ বাবে মৃত্যু হোৱা বুলি জানিব পৰা গৈছে যিহেতু এইকেইটা দিনত অৰ্থাৎ কালিৰ দিনটোত আৰু আজিৰ দিনটোত কিন্তু ৰাজ্যৰ বিভিন্ন প্ৰান্তত উৎকট গৰমে ধৰি গৈছে আৰু তাৰ বাবে এইদৰে এতিয়া বহু লোক হাৰাশাস্তিৰ সন্মুখীন হ'বলগীয়া হৈছে আৰু গৰমৰ বাবে অনিল নামৰ লোকজন মৃত্যু হোৱা বুলি জানিব পৰা গৈছে মংগলদৈ মাজমজিয়াৰ খাৰুপেটীয়া বাছ ষ্টেণ্ডৰ ওচৰতে মৃতদেহ উদ্ধাৰ কৰা হৈছে মৃত যুৱকজনৰ নাম অনিল বুলি জানিব পৰা গৈছে আৰক্ষী উপস্থিত হৈ মৃতদেহটো চিকিৎসালয়লৈ মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে গৰমৰ কাৰণেই সেই যুৱকজন মৃত্যু হৈছে বুলি সন্দেহ কৰা হৈছে সমান্তৰালকৈ এই মুহূৰ্তত আমাৰ হাতত কিছু ভাইচো আছে শুনাবলৈ বিচাৰিছোঁ ইয়াৰ নাম হ'ল অনিল ন মংগলদৈ চিভিলত টানি থাকে ন ৰাতিলৈ ভালে আছে ৰাতিপুৱা শুনা হিচাপত ৰাতিও বাৰু ভালে আছিল এতিয়া ৰাতিপুৱা হওক দুঘণ্টা তিনি ঘণ্টামান হ'ল ঢুকাই গৈছে এইটোৱে জানি আমি সিহঁতে জেগাখিনি খাৰুপেটীয়া বাছ ষ্টেণ্ড মংগলদৈ ৰাস্তাতে পৰিছে ৰাতিপুৱা ইয়াতে পৰি আছিল মানে এতিয়া কিবা খাইছে নেকি এইটোতো আমিতো ক'ব নোৱাৰিম ন গৰমো তখন তামাম পৰিছে সেইটো কাৰণে আমাৰ সেই ঢুকাব পাৰে ন কিন্তু বেলেগ মানে নাচা পাগল হিচাপে থাকে নাচা কিবা পৰিছে নেকি সেইটোতো আমি ক'ব নোৱাৰিমে ন পুলিচৰ খবৰ ইয়াতে আমি ইয়াতে ৰাইজ মানুহে খবৰ দিছে সেইকাৰণে আহিছে প্ৰশাসন আহিছে নে কাম কৰি আছে তেনেকৈ উঠাই লৈ যাব যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত 7099017330 আৰু 7099017110